2024 লোকসভা নিৰ্বাচনত বিজেপিক উৎখাতৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিছে দেশৰ বিৰোধী দলসমূহে। বিৰোধী শক্তিক ঐক্যবদ্ধ কৰাৰ লক্ষ্যৰে বিহাৰৰ ৰাজধানী পাটনাত আজি অনুষ্ঠিত হয় কংগ্ৰেছকে ধৰি দেশৰ প্ৰধান বিৰোধী দলসমূহৰ বৈঠক। ঐক্যবদ্ধ বিৰোধী অভিযানে বিজেপিক ৰোধ কৰা সম্ভৱ নহয়, এই কথা উপলব্ধি কৰিয়ে বিজেপি বিৰোধী সকলো শক্তিক ঐক্যবদ্ধ কৰাৰ নেতৃত্ব লৈছে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে। আজি বৈঠকত কংগ্ৰেছ, তৃণমূল কংগ্ৰেছ, আম আদমী পাৰ্টী, এনচিপি, সমাজবাদী পাৰ্টী, ডিএমকে ধৰি অধিকাংশ বিৰোধী দলৰ প্ৰতিনিধি উপস্থিত থাকে। অৱশ্যে এই বৈঠকলৈ আমন্ত্ৰণ কৰোৱা নহ'ল এডিএফক। বৈঠকত অংশগ্ৰহণ কৰে ৰাহুল গান্ধী, মল্লিকাৰ্জুন খাৰ্গে, পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী, পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন মান, তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টালিন, মহাৰাষ্ট্ৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰে, ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেন, সমাজবাদী পাৰ্টীৰ মুৰববী অখিলেশ যাদৱ, এনচিপিৰ সভাপতি শাৰদ পাৱাৰ প্ৰমুখ্যে বিৰোধী নেতাসকলে। ভোট বিভাজন নোহোৱাকৈ লোকসভা নিৰ্বাচনত বিজেপিক যাতে ৰোধ কৰিব পাৰে তাৰ বাবে পাটনাত অনুষ্ঠিত হয় এই মহাবৈঠকৰ। আৰু বৈঠকৰ শেষত ৰাহুল গান্ধীয়ে সংবাদমেলত কয় যে একেলগে বিৰোধীয়ে নিৰ্বাচন খেলিবলৈ সাজু হৈছে। সংবাদমেলত মল্লিকাৰ্জুন খাৰ্গে, মমতা বেনাৰ্জী, নীতিশ কুমাৰকে ধৰি সকলো বিৰোধী নেতাই অংশগ্ৰহণ কৰে। हिंदुस्तान की नींव पर आक्रमण हो रहा है, फाउंडेशन पर, इंस्टीट्यूशंस पर, आवाज पर बीजेपी और आरएसएस आक्रमण कर रही है और इसमें हम सब एक साथ खड़े हैं। हम में जरूर थोड़ी थोड़ी डिफरेंसेस होंगी, मगर हमने ये निर्णय लिया है कि हम एक साथ काम करेंगे, फ्लेक्सिबिलिटी के साथ काम करेंगे और जो हमारी विचारधारा है, जिसको हम शेयर करते हैं, उसकी हम रक्षा करेंगे।